এটা কোট আইছিল হ্যালো নমস্তে ও টাটা বাই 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 গুড মর্নিং গাইজ। কালি আহি পাওঁতে 6টা বাজিলে, আন্ধাৰ হৈ গ'ল, গোটেই একো দেখা নাপায়। এয়া এইটো মোৰ ৰুমটো, ৰুমৰ ভিতৰটো দেখাম, পিছত দেখাম অলপ। তো আৰু ইয়াতে এইটো বেলকনি দিছে, এইবোৰ চেয়াৰ টেয়াৰ দিছে বহিবৰ কাৰণে, আৰু এইফালে এটা বহুত ধুনীয়া ভিউ আছে। তো এইটো হৈছে ভিউটো। এইফালে এখন এখন নদী এখন আছে, সেয়া ঝৰ্ণা এটা আছে, তো তাতে যাম অলপ পিছত। ইয়াতে বহুত বতাহ দি আছে। এইটো আমাৰ ৰুমটো, আৰু এনেকৈ আৰু বহুত কটেজ আছে ইয়াতে। ৰিজৰ্টখন ডাঙৰ হয় অলপ। তো আমাৰ কটেজটো এণ্ট্ৰেঞ্চৰ পৰা 500 মিটাৰমান দূৰত আছে। তো ডাঙৰ হয় অলপ। ৰিজৰ্টখন ফুৰি আহোঁ কেনেকুৱা কি হয়। চুইমিং পুল এটা আছে, কিন্তু ইয়াতে পানী নাই। এইটো মানে আমাৰ অসমীয়া ভাষাত ক'বলৈ গ'লে এইটো শুকান পুখুৰী বুলি ক'ব লাগিব। একো নাই, কাহ ফুলে গাইজ। ইয়াতে এখন নদী আছে, এই সেইটো আমাৰ কটেজটো এইফালে ক'ত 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 এইটো। আৰু এখন নদীখন ইয়ালৈ আহিলোঁ, বহুত ধুনীয়া নদী হয়, পানীটো বহুত চেঁচা হয় খালি। আৰু এইপিনে অকণমানি বাচ্ছা কেইটামান কাপোৰ ধুই আছে। হাই, ছোৱালীকেইটা ইমান ধুনীয়াকৈ গান গাই আছে, আৰু কাপোৰ ধুই ধুই গান গাই আছে, বহুত ভাল লাগিলে। পুৰা এনজয় কৰি কৰি গা ধুইছে, কাপোৰ ধুইছে। এইটো হৈছে আমাৰ ৰুমটো, এইটো সেনেকুৱা। এইফালৰ পৰা ধুনীয়া ভিউ আছে। ইয়াতে বহি লৈ ধুনীয়াকৈ ভিউ চাব পাৰি, এনজয় কৰিব পাৰি। আৰু বাহিৰতো চেয়াৰ আছে, আৰু এখন এখন বেড। এইপিনে আছে বাথৰুমটো, বাথৰুমটোও দেখাই দিম এবাৰ। এয়া ধুনীয়া ডাঙৰ বাথৰুম। আৰু এইফালে এখন দৰ্জা আছে, এইফালে বাহিৰত বন ফায়াৰ কৰিবৰ কাৰণে আছে। ইয়াতে বন ফায়াৰ হয়, আৰু ভিতৰত এইটো বন ফায়াৰৰ কাৰণে এইটো দিয়া আছে। এইবোৰ পূৰা আমি খাই মেলি সব লেতেৰা কৰি থৈছোঁ, যাব ওলাই হৈ গ'ল, যামেই এতিয়া। বাই বাই। এতিয়া এটা আমি ফল এটা চাব গৈ আছোঁ। ফলটো নামটো ৱাই চাও চাও চাওডাংলা নে কিবা হয়, আৰু এইটো পূৰা জংঘলৰ মাজে মাজে এতিয়া গৈ আছোঁ। মেইন ৰাস্তাৰ পৰা 400 মিটাৰমান তললৈ নামি যাব লাগে, ৰাস্তাটো বহুত বেয়া হয়। আৰু ইয়াতে ইণ্টাৰেষ্টিং এটা এখন ছাইনবোৰ্ড এখন লিখা আছে, মই দেখাই আছোঁ এখন। যদি আপোনালোকে কিবা বুজি পায় ক'বচোন। এনেকৈ এনেকৈ মানে গছবোৰত কিছুমান মাজে মাজে অলপ দূৰ গৈ গৈ গছ গছত লিখা আছে তেনেকৈ কিবা কিবি। তো বেলেগ একো নাই, এনেকৈ যাব লাগিব জংঘলৰ মাজে মাজে। নামিনো, কেনেকুৱা লাগিছে নামি?
যোৱা ৱাই চাউডাংলা লেকত আহিছা? হে এই ভিডিঅ' বনি আছে, তোমাৰে বনি আছে। কেনেকুৱা মজা? আৰু এবাৰ এইপিনে চোৱা, এয়া এয়া ৰাস্তা। কঁকাল বিষ থাকিলে, ভৰি বিষ থাকিলে নাহিব, আগতে ভাল কৰি আনিব বিষটো। ফাইনেলি আহি পালোহি ফলটো, বহুত কষ্ট কৰাৰ পিছত। আমিনো কি কোৱা, ইমান কষ্ট কৰা সাৰ্থক হ'ল নে তোমাৰ? হ'ল হ'ল হ'ল। ইয়াতে হৰকাৰ, মেনকা, ৰম্ভা, আছে ব্ৰহ্মা মেনকা সব আহি উপস্থিত হৈছে। এইবোৰ চাই মন মোহিত হৈ গৈছে। দিয়াচোন তোমাৰ মোবাইলটো এবাৰ। দোস্তি কেনেকুৱা মজা? ইঅ' ইঅ' কিবা এটা কৈ দিয়া, তোমাক দৰ্শকসকলে মানে ভাল বুলি যে কয় সেইটো গম পায় আৰু। ইয়াতে আহি খালি মাতটো গৈছে নে নাই জানো, নাজানো খালি, অলপ ডাঙৰকে ক'ব লাগিব। হ'ব দিয়া, ভাগৰ লাগিছে? ইমান ধুনীয়া ভিউ চাবলৈ হলে ইমান কষ্ট কৰিবই লাগিব। ক'ত আহিছিলো? বাই বাই। ইয়ালে আহিলে দুটামান বস্তু মনত ৰাখিব, এটা জোতা পিন্ধি আহিব, চেণ্ডেল পিন্ধি কেতিয়াও নাহিব, আৰু লগতে যদি গা বিষ চা বিষ কিবা কিবি আছে, ভৰি বিষ নাহিব, ভৰি চৰি দুখ পাই থাকিলে কেতিয়াও নাহিব, কাৰণ ভাল মানুহৰে ভৰি বিষ হৈ যাব। আৰু মোৰ ফেফনি ধৰিছে এতিয়া, যদি ফেটছ আছে বেছিকে, চৰ্বি আছে যদি তেতিয়াও নাহিব। আহিলে পাগল হৈ যাব, ভাল মানুহ ইয়াৰ পৰা ভালকে যাব নোৱাৰে, চাব ভাল পাব আৰু। যেনে ওপৰ পালোহি, বহুত কষ্ট হ'ল, মানে কি ক'ম, বহুত বহুত আৰু, বহুত তললে নামি যাব লাগে, তাতে মানে ৰাস্তাটো বহুত বেয়া হয়, কষ্ট হ'ল অলপ। এইডোখৰ এটা পিকনিক প্লেচ হয়, এইফালে পিকনিক এইটো চাইডে হৈ আছে, পাৰ্টি চলি আছে, আৰু এইফালেও চলি আছে, আৰু ইয়াতে এইখন ব্ৰিজখন, এই ব্ৰিজখনতে টেক্সি গাড়ী লৈ সেই গানটো শ্বুটিং হৈছিলে, আৰু এতিয়াও কিবা ফটো শ্বুট নে ভিডিঅ' শ্বুট নাজানো চলি আছে। এতিয়া আকৌ এটা বেলেগ ৱাটাৰফললৈ আহিছোঁ, এইটো নামটো মাউট চাৱা, আৰু ইয়াতে এণ্ট্ৰি ফিজ লাগে 20 ৰুপিজ পাৰ পাৰ্চন ফৰ এডাল্ট। আৰু আগত যিটো গৈছিলোঁ, কি নাম আছিলে পাহৰি গ'লোঁ, সেইটো মই এতিয়া জাষ্ট যিটো গ'লোঁ, সেইটো একো এণ্ট্ৰি ফিজ নালাগে, আৰু সেইটো কৈছে বেছি দেৰি নালাগে, খৰকৈ গ'লে 5 মিনিটত পামগৈ, আৰু লাহেকৈ গ'লে 10 মিনিট লাগিব। ফাইনেলি আহি পালোহি মাউট চাৱা ৱাটাৰফল, এইটো ৱাটাৰফলটো, আৰু সেইপিনে মানুহে গা চা ধুই আছে, ধুনীয়া জেগা হয়, আগৰ ফলটোতকৈ অলপ ভাল হয় ৰাস্তাটো, অলপ আছে বেয়া কিন্তু সিমান নহয়, এইটো তাতকৈ অলপ ভাল হয়, আৰু এইটো পিকনিক প্লেচ হয়, এইটো ফালে মানুহে পিকনিক খাই আছে। ভালে ঘৰ আহি পাই গ'লোহি, আৰু ট্ৰিপটো বহুত ভালকৈ গ'ল, বহুত মজা এনজয় কৰিলোঁ,
আৰু কিন্তু মই আপোনালোকক এটা ইম্পৰ্টেণ্ট কথা ক'ব থাকি গৈছে, সেইটো মেঘালয় যাবৰ কাৰণে পাছ লাগেনে নালাগে এতিয়া? মেঘালয় যাবৰ কাৰণে এতিয়া পাছ নালাগে বৰ্তমান। মই বৰ্ণিহাটৰ যিটো পুলিচ আউটপোষ্ট আছে তাতে সুধিলোঁ, তেওঁলোকে নিজে কৈছে যে এতিয়া বৰ্তমান নালাগে, এতিয়া অকল আই ডি প্ৰুফ হ'লেই হৈ যায়। আৰু আই ডি প্ৰুফৰ কথা আপোনালোকে জানে, পান কাৰ্ডটো একচেপ্ট নহয়, গতিকে ভোটাৰ আই ডি বা ড্ৰাইভিং লাইচেঞ্চ এনেকুৱা যদি আছে, আধাৰ কাৰ্ডটো একচেপ্ট হ'ব চাগে, সেইবোৰ লৈ যাব। আৰু ট্ৰিপটো খৰচৰ বিষয়ে যদি কওঁ, আমাৰ গাড়ী তেল 2100 খাইছে, আৰু আমাৰ গাড়ীখনৰ এনেই সমান ৰাস্তাত 2021 তেনেকুৱা মাইলেজ দিয়ে, হিলি এৰিয়াত অলপ কম দেখাব। চ' আপোনালোকে তেনেকৈ হিচাপটো কৰি ল'ব। আৰু যিটো কটেজটো আছিলে তাৰ পাৰ নাইট আছিলে 4000 ৰুপিজ। খানাটো ঠিকে আছে, বেয়া নহয়, খাব পাৰে ধুনীয়াকৈ। বাকী আৰু মই যিটো জেগাকেইটাৰ লোকেশ্যনটো মই তলত ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে যাতে যাবলৈ সুবিধা হয়, চ' সেইটো দি দিম। আৰু মোৰ লগতে ইনষ্টাগ্ৰামৰ লিংকটোও দি দিম, যদি আপোনালোকক কিবা দৰকাৰ হয়, কিবা সুধিব লগা থাকিলে মোক তাত মেছেজ কৰি সুধিব পাৰে। আৰু যদি পাৰে অলপ ভিডিঅ'টো শ্বেয়াৰ কৰিব যাতে মোৰ চেনেলটো অলপ গ্ৰ' হয়। চ' ইমানেই, নেক্সট ভিডিঅ'ত আকৌ লগ পাম। বাই বাই।